হেল্ল' ফ্ৰেণ্ডছ ত' যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ এল চি বা এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ছিক্স দিবলৈ ওলাইছে তো তেওঁলোকৰ যিহেতু আমাৰ একজাম হ'লাৰ বেছিদিন নাই গতিকে এইখিনি সময়ত আমি এটা বস্তু জনা দৰকাৰ যে আমি এক্সাম হলৰ ভিতৰত আমি কি কি লৈ যাব পাৰিম বা কি কি লৈ যাব নোৱাৰিম কাৰণ বহুতো ছাত্ৰ ছাত্ৰীয়ে কি কৰে ভুলকৈ বস্তুবোৰ নিয়াৰ ফলত তেওঁলোকৰ এক্সাম এক্সাম হলত সেইবোৰ সোমাব দিয়া নহয় আৰু তেওঁলোকৰ বহুতো বিপদত পৰে কাৰণ তেওঁলোকে নিয়া বস্তুখিনি যেতিয়া একচেপ্ট কৰা নহ'ব এক্সাম হলত গৈ পেলাই তেওঁলোকৰ অলপ দিগদাৰ লাগে গতিকে আজিৰ ভিডিঅ'ত সেইখিনিয়ে ডিচকাছ কৰিম আছিলে ঘড়ীৰ কথা ত' প্ৰথমে আমি ঘড়ীৰ কথাই ষ্টাৰ্ট কৰিম তো ইয়াতে বহুতে সুধি আছিলে যে ঘড়ী নিব পাৰিম নে নোৱাৰিম এতিয়া চোৱা ঘড়ীৰ দুটা প্ৰকাৰ আছে এটা হৈছে এনালক ৱাটচ আৰু এটা হৈছে ডিজিটেল এতিয়া চোৱা তোমালোকক ডিজিটেল ৱাটচটো একেবাৰে এলাও নহয় একেবাৰে এলাউ নিনিবা তোমালোকে ডিজিটেল ঘড়ীটো তোমালোকে কেতিয়াও নিনিবা সেইটো মানে এলাউ নকৰে তোমালোকে নিলে নিব পাৰা কি এনালক হাঁ এই ঘড়ীটো লৈ যাব পাৰা তোমালোকে তো এই ঘড়ীটোৱে এলাউ কৰে কিন্তু কিছুমান ক্ষেত্ৰত দেখা যায় কিছুমান এক্সাম চেণ্টাৰত কিন্তু ঘড়ী একেবাৰে এলাও নকৰে এনালগ বা ডিজিটেল তেওঁলোকে একেবাৰে এলাও নকৰে কিন্তু কিছুমান চেণ্টাৰত কৰে গতিকে তোমালোকে ডিজিটেল ঘড়ী এলাউ নকৰিবই তাৰোপৰি কিছুমানে এনেধৰণৰ ঘড়ী পিন্ধে এইটো এনালগ আৰু ডিজিটেল প্লাছ মানে মিক্স হৈ আছে তেনেধৰণৰ ঘড়ীবিলাকো কিন্তু তোমালোকক এলাউ নকৰিব তো তোমালোকে জাষ্ট চিম্পুল চাহ এটা এনালগ ঘড়ী পিন্ধি যাবা সেইটো তোমালোকক এলাউ কৰিব পাৰে আৰু কৰিও বহুত জেগাত সেইখিনি কৰে গতিকে সেইটো কৰিবা নেক্সট আছে আমাৰ ক্লিপ ব'ৰ্ড ত' ক্লিপ বৰ্ডৰ ক্ষেত্ৰত এটা চাবা তোমালোকৰ ট্ৰাঞ্চপাৰেণ্টটো লৈ গ'লে বেছি ভাল হয় হাঁ ট্ৰাঞ্চপাৰেণ্ট পিচবৰ্ডবিলাক নিলে বেছি ভাল হয় তাত ঠিকখিনি নিব দিয়ে কিন্তু যদিহে তোমালোকে এনেধৰণৰ লোৱা য'ত আকা বাকা হৈ থাকে হাঁ পিচবৰ্ডবিলাকত য'ত আকা বকা হৈ থাকে তেনেধৰণৰ কিন্তু তোমালোকক এলাও নকৰে পিছবৰ্ডটো কি চাব তোমালোকক হাঁ তোমালোকৰ হেৰিত চাব পৰীক্ষা হলত সোমোৱাৰ আগতে চাব ধৰা গেটতে কেতিয়াবা চেকিং কৰে ত' পিচবোৰত যদি বেছিকৈ কিবাকিবি লিখা হৈ থাকে তেতিয়া কিন্তু তোমালোকক নিব নিদিয়ে গতিকে তোমালোকে যি লিবা যদি তোমালোকৰ আকা বাকা হৈ আছে সেইখন নিনিয়া ভাল একেবাৰ ফ্ৰেছ এটা নি লৈ যাবা তোমালোকে তো তেতিয়া তোমালোকক এলাউ কৰিব তো পানীৰ বটলৰ কথা ডিচকাছ কৰিম তো ইয়াতে বহুতে পানী বটল লৈ পেলাই কি হৈ পেলাই ৰিটাৰ্ণ কৰিবলগীয়া হয় ত' তোমালোকে এনেধৰণৰ চিল থকা বটলৰ ওপৰত চিল থকা পানী বটল দিব নালাগে বহুতো চেণ্টাৰত এইটো এলাউ নকৰে চিল থকা মানে বহুতে নকল কৰে যে সেইকাৰণে মানে কি হয় এই চিল থকা বটলটো ইউজ কৰিব নিদিয়ে তোমালোকে যদি বটল নিবলৈ আছে ছিল নথকা এনেধৰণৰ ট্ৰাঞ্চপাৰেণ্ট লৈ গ'লে বেছি ভাল হয় বা তোমালোকে ষ্টিলৰ বটলো নিব পাৰা আটাইতকৈ ভাল হয় কি মানে ট্ৰাঞ্চপাৰেণ্ট যোনটো বটল আছে সেইটো নিলে তোমালোকক সেইটো কেতিয়াও নৰখা সেইটো লৈ যাব দিব এতিয়া আহিছোঁ যে আৰু কি কি নিব লাগিব এতিয়া তোমালোকে লৈ যাব লাগিব এডমিট কাৰ্ডখন এডমিট কাৰ্ডখন মাষ্ট নিবই লাগিব লগতে কি নিব লাগিব ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন নিব লাগিব সেইটোখন তোমালোকে নিবই লাগিব ত' বহুতেই এইটো সুধি আছিল যে কেলকুলেটৰ লৈ যাব পাৰি নেকি ত' একজামত কেলকুলেটাৰ এলাউ নহয় কেলকুলেটাৰ লৈ নাযাবা তাত কিন্তু নিব নিদিয়ে আৰু কি লৈ যাবা তোমালোকৰ লগত লৈ যাব লাগিব তোমালোকৰ জিঅমেট্ৰি বক্সটো লৈ যাবা ত' জিঅমেট্ৰি বক্সত থকা পেঞ্চিল ৰাবাৰ পেঞ্চিলটো তাত কেতিয়াবা বেয়া থাকে তো তোমালোকে নিজস্বভাৱে তোমালোকে পেঞ্চিলে লৈ যাবা স্কেল হা গোটেইখিনি তাত থাকেই যিহেতু ত' সেই জামেট্ৰি বক্সটো তোমালোকে সদায় লৈ যাবা বোলে আজি মেটছ আছে গতিকে এইখিনি লৈ যাম তেনেকুৱা কথা নে প্ৰত্যেকটা একজামত নিবা কেতিয়াবা প্ৰেজেণ্টেশ্যনৰ ক্ষেত্ৰত লাগি যায় সেইখিনি বস্তু তো সদায় জামেট্ৰি বক্সটো তোমালোকে সেইটো কেয়ী কৰি পায় আৰু লগত লৈ যাবা পেন ত' পেনটো নিব লাগিব জানা সেইটো সেইটো অবিহনে নহ'বই ত' পেন লৈ যাবা পেন কিন্তু এটা বা দুটামান লৈ যাবা চাৰি পাঁচটামান লৈ যাবা একেলগে আৰু একেই কোৱালিটি হ'লে বেছি ভাল একে যদি হয় একে কোম্পেনীৰ হয় তুমি যদি লিখি ভাল পোৱা লৈ যাবা আৰু একে হকে হ'লে কি হয় চিয়াহীটো ছেইম থাকে কোনো ধৰণৰ বেলেগ দিগদাৰ নহয় আৰু তোমালোকৰ গ্ৰীপটো এডজাষ্ট হৈ যায় যিহেতু তিনি ঘণ্টা লিখিব লাগিব গতিকে এটা গ্ৰীপতে লিখিব ভাল হয় গতিকে ট্ৰাই কৰিবা যে একে কোম্পেনী বা একে ধৰণৰ পেন লৈ যাবলৈ আৰু তোমালোকে নিদিবা হোৱাইটনাৰ নিদিবা বহুতো ছাত্ৰ ছাত্ৰী হোৱাইটনাৰ লৈ যায় ভুল হ'লে হোৱাইটনাৰ মাৰি দিয়ে সেইদৰে বহুত বেয়া অভ্যাস একজামত কেতিয়াও হোৱাইটনাৰ ইউজ কৰিব নিদিয়ে আৰু তোমালোকেও কিন্তু হোৱাইটনাৰ লৈ পেলাই হোৱাইটনাৰ ইউজ নকৰিবা লৈয়ে নাযাবা লগত আকৌ বহুতে হাইলাইটাৰ লৈ যায় হাইলাইট কৰিবলৈ ইম্পৰ্টেণ্ট পইণ্টখিনি তো হাইলাইটাৰো কিন্তু এক্সামত ইউজ নকৰিবা যদি হাইলাইট কৰিব আছে তলত কি কৰিবা পেঞ্চিল দি তোমালোকে হাইলাইট কৰি দিব পাৰা তলত বা তোমালোক আণ্ডাৰলাইন কৰি দিব পাৰা আৰু বা বেলেগ যদি পেন আছে ধৰা ব্লু পেন দি লিখিছা ব্লেক কালাৰ দি তোমালোকে হাইলাইট মানে আণ্ডাৰলাইন কৰিব পাৰা আৰু যদি ব্লু কালাৰ দি লিখা ব্লেক কালাৰ দি তোমালোকে আণ্ডাৰলাইন কৰিব পাৰা তো এইখিনি আছিলে আমাৰ এইচ এছ এছ চি বা এইচ এছত লিব লগা আৰু লিব নলগা কিছুমান ইনষ্ট্ৰুমেণ্ট তো এইখিনি কথা ফলো করলে মানে ভাবো তোমালোকে মানে বস্তু লৈ যাবা সেইখানি অলাও হবো আর তোমাকে ধুনিয়া এক্সামট দিয়ে পাৰিবা খুবই ইম্পর্টেন্ট ভিডিও সেভ করে ৰাখিবা এক্সামের আগত চাই যাবা